हेलो फ्रेंड्स, आज मैं लांच टाइम बनाम रौ माछ और तेतेली टेंगा। সেইকাৰণে মই এতিয়া ৰৌ মাছখিনি নিমখ আৰু হালধি সানি মেৰিনেট কৰি থৈ দিম। হালধি দিছোঁ আৰু জলকীয়াৰ গুড়া অকণমান। সেইখিনি ভালদৰে সানি লওঁ। এইখিনি তেতেলী টেঙা গৰম পানীত তিয়াই থৈ দিছোঁ। তেতেলীখিনি অকণমান মোহাৰি লৈছোঁ আৰু এইফালে নহৰু, কেঁচা জলকীয়া, ধনিয়া, জিৰা, জালুকৰ গুড়া আৰু ডাঙৰ ডাঙৰ পিঁয়াজ দুটা লৈছোঁ। এইখিনি মিক্সি গ্ৰাইণ্ডাৰত মই পিচি লৈ আহিম। আৰু কেৰাহী গৰম হৈছে, তেল দিছোঁ। এতিয়া মেৰিনেট কৰি থৈ দিয়া মাছখিনি ভাজি লওঁ। মাছখিনি এটা চাইড হৈছে আৰু মই অন্যটো চাইড এনেকৈ উলটাই দিছোঁ। মাছখিনি বেছি টানকৈ ভাজিব নালাগে। মাছখিনি হৈ গৈছে, এতিয়া মই মাছখিনি তুলি লওঁ। এই তেলখিনিৰ লগতে আৰু অকণমান তেল দি লৈছোঁ। এতিয়া দিছোঁ কেঁচা জলকীয়া আৰু নহৰুখিনি। গ্ৰাইণ্ড কৰি থৈ দিয়া পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি অকণমান তেলত ভুনি ল'ম। এই মছলা গুড়াখিনি দি দিছোঁ। জিৰা, ধনিয়া, জালুক, হালধি 1 চামুচ দিছোঁ। পানী অকণমান দিছোঁ। নিমখ দিছোঁ 1 চামুচ। এয়া পিঁয়াজৰ গ্ৰেভিখিনি প্ৰায় হৈয়ে গৈছে। এতিয়া ইয়াত তেতেলী পানীখিনি দি দিছোঁ, চেকি লৈছোঁ মই। এতিয়া মই মাছখিনি দিছোঁ। অকণমান পানী দি লৈছোঁ। অলপ সময় মাছখিনি ভুনা কৰি এতিয়া মই জোখমতে পানী দি লওঁ। এয়া মাছ আৰু তেতেলী টেঙাৰ জোল বনাইছোঁ। মই জোখমতে পানী লৈ উঠি ওপৰত মই অকণমান ধনিয়া পাত দি দিছোঁ। এয়া মই মাছ বনালে টেঙা দি বনাই ভাল পাওঁ। কেতিয়াবা ঔটেঙা দি বনাওঁ, কেতিয়াবা বিলাহী দি বনাওঁ। আজি মই তেতেলী টেঙা দি বনাইছোঁ। আপোনালোকৰ এই ৰেচিপিটো চাই কেনেকুৱা লাগিছে? ভাল লাগিছে যদি আপোনালোকে কমেণ্ট কৰি জনাবচোন।